নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক মোৰ চেনেলটোলৈ প্ৰথমতে স্বাগতম জনাইছোঁ। আজি মই দেশ ৰাজ্য আৰু ৰাজধানীৰ ওপৰত কেইটামান কুৱেশ্যন লৈ আহিছোঁ, যিবিলাক প্ৰায় DHS এক্সামত আহি থকা দেখা পোৱা যায়। বলক আজি ছেশ্যনটো আমি আৰম্ভ কৰোঁ। আৰু যিসকলে মোৰ চেনেলটো প্ৰথমবাৰৰ বাবে ভিজিট কৰিছে, চেনেলটো লাইক, শ্বেয়াৰ আৰু লগতে ছাবস্ক্ৰাইবটো কৰি দিব। আজিৰ প্ৰথম প্ৰশ্ন হৈছে, হোৱাট ইজ দ্য কেপিটেল অফ মালেছিয়া, মালেছিয়াৰ ৰাজধানী কি? তো ফ্ৰেণ্ডছ, ইয়াৰ শুদ্ধ উত্তৰটো হ'ব চি নম্বৰ, কুৱালালামপুৰ। মালেছিয়াৰ ৰাজধানী হৈছে কুৱালালামপুৰ। ইয়াৰ পিছৰ প্ৰশ্নটো হৈছে, দ্য কেপিটেল অফ চাইপ্ৰাছ ইজ, চাইপ্ৰাছৰ ৰাজধানী কি? তো ফ্ৰেণ্ডছ, ইয়াৰ শুদ্ধ উত্তৰটো হ'ব বি নম্বৰটো, নিক্সিয়া। দ্য কেপিটেল অফ চাইপ্ৰাছ ইজ নিক্সিয়া, চাইপ্ৰাছৰ ৰাজধানী হৈছে নিক্সিয়া। ইয়াৰ পিছৰ প্ৰশ্নটো হৈছে, লেগ ইজ দ্য কাৰেঞ্চি অফ হুইচ কাণ্ট্ৰি, লেগ কোন দেশৰ মুদ্ৰা? তো ফ্ৰেণ্ডছ, ইয়াৰ শুদ্ধ উত্তৰটো হ'ব চি নম্বৰ, আলবেনিয়া। লেগ হৈছে আলবেনিয়া দেশৰ মুদ্ৰা। ইয়াৰ পিছৰ প্ৰশ্নটো হৈছে, পেছো ইজ দ্য কাৰেঞ্চি অফ, পেছো কোনখন দেশৰ মুদ্ৰা? ফ্ৰেণ্ডছ, ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ডি নম্বৰ, আৰ্জেণ্টিনা। পেছো হৈছে আৰ্জেণ্টিনাৰ মুদ্ৰা। ইয়াৰ পিছৰ প্ৰশ্নটো হৈছে, দ্য কাৰেঞ্চি অফ থাইলেণ্ড ইজ, থাইলেণ্ডৰ মুদ্ৰা হৈছে? তো ফ্ৰেণ্ডছ, ইয়াৰ শুদ্ধ উত্তৰটো হ'ব চি নম্বৰ, বাট। থাইলেণ্ডৰ মুদ্ৰা হৈছে বাট। ইয়াৰ পিছৰ প্ৰশ্নটো হৈছে, ছিৰিয়াছ কেপিটেল ইজ, ছিৰিয়াৰ ৰাজধানী হৈছে? তো ফ্ৰেণ্ডছ, ইয়াৰ উত্তৰটো সকলোৱে জানে, ছিৰিয়াৰ ৰাজধানী হৈছে ডামাস্কাছ। তো ইয়াৰ উত্তৰটো হ'ব এ নম্বৰটো, ডামাস্কাছ। ইয়াৰ পিছৰ প্ৰশ্নটো হৈছে, দ্য কেপিটেল অফ নৰৱে ইজ, নৰৱেৰ ৰাজধানী কি? ফ্ৰেণ্ডছ, ইয়াৰ শুদ্ধ উত্তৰটো হ'ব বি নম্বৰটো, অস্লো। নৰৱেৰ ৰাজধানী হৈছে অস্লো। ইয়াৰ পিছৰ প্ৰশ্নটো হৈছে, হোৱাট ইজ দ্য কেপিটেল অফ চিলে, চিলেৰ ৰাজধানী কি? তো ফ্ৰেণ্ডছ, ইয়াৰ শুদ্ধ উত্তৰটো হ'ব চি নম্বৰ, ছেণ্টিয়াগো। চিলিৰ ৰাজধানী হৈছে ছেণ্টিয়াগো। ইয়াৰ পিছৰ প্ৰশ্নটো হৈছে, হুৱেৰ ইজ দ্য হেডকোৱাৰ্টাৰ অফ দ্য ইউনিয়ন টেৰিটৰী দাদৰা এণ্ড নাগাৰ হাভেলি লোকেটেড? কেন্দ্ৰীয় শাসিত অঞ্চল দাদৰা আৰু নগৰ হাভেলিৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব চি নম্বৰ, চিলভাছা। কেন্দ্ৰীয় শাসিত অঞ্চল নগৰ আৰু দাদৰা হাভেলিৰ মুখ্য কাৰ্যালয় চিলভাছাত অৱস্থিত। ইয়াৰ পিছৰ প্ৰশ্নটো হৈছে, দ্য কেপিটেল চিটি অফ নাগালেণ্ড ইজ, নাগালেণ্ডৰ ৰাজধানী চহৰ হৈছে? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব বি নম্বৰ, কোহিমা। নাগালেণ্ডৰ ৰাজধানী চহৰ হৈছে কোহিমা। ইয়াৰ পিছৰ প্ৰশ্নটো হৈছে, দ্য হেডকোৱাৰ্টাৰ অফ ইউনিয়ন টেৰিটৰী অফ দমন এণ্ড দিউ ইজ? কেন্দ্ৰীয় শাসিত অঞ্চল দমন আৰু দিউৰ মুখ্য কাৰ্যালয় দেশত অৱস্থিত? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব চি নম্বৰ, দমন। কেন্দ্ৰীয় শাসিত অঞ্চল দমন আৰু দিউৰ মুখ্য কাৰ্যালয় দমনত অৱস্থিত। ইয়াৰ পিছৰ প্ৰশ্নটো হৈছে, দ্য হেডকোৱাৰ্টাৰ অফ দ্য ইউনিয়ন টেৰিটৰী অফ আন্দামান এণ্ড নিকোবৰ আইলেণ্ড ইজ? কেন্দ্ৰীয় শাসিত অঞ্চল আন্দামান আৰু নিকোবৰ দ্বীপপুঞ্জৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব বি নম্বৰ, পৰ্ট ব্লেয়াৰ। কেন্দ্ৰীয় শাসিত অঞ্চল আন্দামান আৰু নিকোবৰ দ্বীপপুঞ্জৰ মুখ্য কাৰ্যালয় পৰ্ট ব্লেয়াৰত অৱস্থিত। ইয়াৰ পিছৰ প্ৰশ্নটো হৈছে, দ্য হেডকোৱাৰ্টাৰ অফ দ্য ইউনিয়ন টেৰিটৰী অফ পুণ্ডিচেৰী ইজ? কেন্দ্ৰীয় শাসিত অঞ্চল পুণ্ডিচেৰীৰ মুখ্য কাৰ্যালয় দেশত আছে। তো ফ্ৰেণ্ডছ, ইয়াৰ শুদ্ধ উত্তৰটো হ'ব বি নম্বৰ, পুণ্ডিচেৰী। কেন্দ্ৰীয় শাসিত অঞ্চল পুণ্ডিচেৰীৰ মুখ্য কাৰ্যালয় পুণ্ডিচেৰীত আছে। ইয়াৰ পিছৰ প্ৰশ্নটো হৈছে, হোৱাট ইজ দ্য কেপিটেল অফ কেৰালা, কেৰালাৰ ৰাজধানী কি? তো ফ্ৰেণ্ডছ, ইয়াৰ শুদ্ধ উত্তৰটো হ'ব বি নম্বৰটো, থিৰুভানান্থপুৰম। কেৰালাৰ ৰাজধানী হৈছে থিৰুভানান্থপুৰম। ইয়াৰ পিছৰ প্ৰশ্নটো হৈছে, দ্য কেপিটেল অফ অষ্ট্ৰিয়া ইজ, অষ্ট্ৰিয়াৰ ৰাজধানী কি? তো ফ্ৰেণ্ডছ, ইয়াৰ শুদ্ধ উত্তৰটো হ'ব এ নম্বৰ, ভিয়েনা। অষ্ট্ৰিয়াৰ ৰাজধানী হৈছে ভিয়েনা। তো বন্ধুসকল, আজি ছেশ্যনটো আমি ইয়াতে সমাপ্ত কৰিলোঁ। যিসকলে মোৰ চেনেলটো প্ৰথমবাৰৰ বাবে ভিজিট কৰিছে, চেনেলটো লাইক, শ্বেয়াৰ আৰু লগতে ছাবস্ক্ৰাইবটো কৰি দিব। ধন্যবাদ।